এম শ্ৰী আঠশত্তীন পানীতমা বালক প্ৰাথমিক বিদ্যালয় আৰু বাৰশ সাতত্ৰিছ নং দালাং মিলন প্ৰাথমিক বিদ্যালয়ৰ দুয়োখন বিদ্যালয়ৰ মাজত বন্ধু বিদ্যালয়ৰ অনুষ্ঠান এটি সুচাৰুৰূপে অনুষ্ঠিত হৈ যায় এই অনুষ্ঠানত দুয়োখন বিদ্যালয়ৰে ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীয়ে মিলি আঠচত্তি নং পানীতেমা প্ৰাথমিক বিদ্যালয়ত উপস্থিত হৈ ৰাতিপুৱাৰে পৰা বিভিন্ন খেল ধেমালি গীত মাত আদিৰ প্ৰতিযোগিতা আৰম্ভ কৰা হয় আৰু এই বন্ধু বিদ্যালয় অনুষ্ঠানত দুয়োখন বিদ্যালয়ৰে অভিভাৱকসকলেও উপস্থিত হৈ এই অনুষ্ঠানটি সুচাৰুৰূপে পৰিচালনা কৰাত সহায় সহযোগ কৰে মণ্ডল সমল কেন্দ্ৰ সমন্বয়ক হিচাপে ময়ো এই অনুষ্ঠানত উপস্থিত থাকোঁ শ্ৰী আঠচি নং প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক শ্ৰীযুত ধৰণীধৰ কলিতাদেৱৰ অনুৰোধ মৰণে ছাত্ৰ ছাত্ৰীবৃত শ্ৰী আদৰণি ভাষণগ্ৰাস বাৰশ সাতত্ৰিছ নং দালাং মিলন প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক খনীন্দ্ৰ মহন্তদেৱক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱা হয় ইয়াৰ লগে লগে আমাৰ সকলোৰে হিয়াৰ আমুঠু শ্ৰদ্ধাৰ শিল্পী জুবিন গাৰ্গদেৱক শ্ৰদ্ধাঞ্জলি জনোৱা হয় ইয়াৰ লগে লগেই দুয়োখন বিদ্যালয়ৰ মাজত বিভিন্ন ধৰণৰ খেল ধেমালি অনুষ্ঠিত কৰা হয় ইার পিছতেই নং পানীতামা প্রাথমিক বিদ্যালয়ের ছাত্রছাত্রী সকলে পরিবেশন করে এটি সুন্দর সমবেত অংশ ইয়াৰ সমান্তৰালভাৱে বাৰশ সাত্ৰিছ মোন দালাংমিলন প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেও এটি সুন্দৰ সমবেত কণ্ঠৰ গীতেৰে সকলোকে আপ্লুত কৰে ইয়াৰ পিছতে দুয়োখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ গীত মাত নৃত্য আদিৰে সকলোকে আমোদ দিয়ে শেষত প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰীসকলে নতুনকৈ গঠন কৰা এটি নামৰ দৰে বিহানত পৰিৱেশন কৰি অনুষ্ঠানটো সামৰণি